জীয়াই দিয়ে আনকি এতিয়ালৈ নাই জাহাংগীৰ যদিও সন্ধান ওলোৱা নাই আৰক্ষীয়ে পলাতক ঘোষণা কৰা সুনীল গগৈ তেওঁলোকে এতিয়া জীয়াই আছে বুলি কোৱাও দুমাহেই হব হল ইমানখিনি দেহবিশ্বাস আমাক দিয়াৰ পিছত তেওঁলোকে একো মানুহজনৰ সন্ধান উলিয়াই দিব নোৱাৰিলে আছে এই সন্দৰ্ভত এই পৰ্যন্ত আৰক্ষী বা চি আই ডি এ কোনো লোককেই আটক কৰিব পৰা নাই তিনিবাৰ পাৰ হৈ গল তেখেতলোকে ক'লে যে সুনীল গগৈ জীয়াই আছে আৰু অতি সোনকালে মানে দোষী কাৰ্যত্ব ঠিক আছে কায়ত্ব হ'ব বুলি কোৱাৰ পিছত আজিৰ তাৰিখলৈকে ইমান ডাঙৰ এটা ঘটনাৰ কোনো ধৰণৰ উত্তৰ নোপোৱাটোৱে এটা ৰহস্যৰ মানে আজি তিনিমাহ পাৰ হৈ গ'ল গতিকে এটা সুনীল গগৈ জীয়াই থকা নাই বুলি দাবী কৰিছে স্থানীয় ৰাইজে লগতে অভিযোগ এই ঘটনাৰ আঁৰত আছে ৰাজনৈতিক ষড়যন্ত্ৰ ফুটপ্ৰিণ্ট পালে বিদেশলৈ গ'ল আমি তেখেতলোকে কৈ আছে শুনি আছোঁ কিন্তু আজিলৈকে আমি প্ৰমাণটো মুখেৰে কৈ আছে গতিকে কিন্তু প্ৰমাণটো একো নাই আপোনাৰ যিটো হায়দৰাবাদ ফৰেঞ্চিক সেইটো কাৰণে যিহেতু মানে আজি জয়ন্ত গোস্বামীৰ কথাটো বাৰে বাৰে উচ্চাৰিত হোৱাৰ পিছতো তেখেতৰ ঘৰত নামে বেনামে আশী লাখ টকা উদ্ধাৰ হোৱাৰ পিছতো তাৰ কোনো মানে তেখেতক জেৰা কৰা আজিলৈকে দেখা নগ'ল সেয়েহে সুনীল গগৈৰ পত্নীৰ আহ্বান আৰক্ষী সঞ্চালক প্ৰধান তথা চি আই ডি লৈ যদিহে সুনীল গগৈ জীয়াই আছে তেনেহ'লে উপযুক্ত প্ৰমাণ আমাক দিয়ক অন্যথা বিধৱা সাজময় ত্যাগ নকৰোঁ সংযুক্ত পৰাশ বাইদেৱে আহি ক'লে মোক বগা সাজ নিপিন্ধিবলৈও কৈছিলে কিন্তু আজিলৈকে মানুহজন উলিয়াই দিব নোৱাৰিলে মই তেতিয়াও কৈছোঁ মানুহজন উলিয়াই দিয়ক মই তেতিয়া নিপিন্ধো কিন্তু মানুহজন উলিয়াই দিব পৰা নাই এতিয়ালৈকে কিন্তু ক'লৈ গ'ল সুনীল গগৈ কিয় এই পৰ্যন্ত আৰক্ষীয়ে সুনীল গগৈ জীয়াই আছে বুলি দাবী কৰাৰ পিছতো উলিয়াব পৰা নাই সন্ধান যদি সুনীল গগৈ জীয়াই আছে তেনেহ'লে কোনে হত্যা কৰিলে জহাংগীৰক এই সকলোবোৰ এতিয়া হৈ পৰিছে এক এতিয়া জীয়াই আছে বুলি কোৱাও দুমাহেই হ'ব হ'ল কিন্তু ইমানখিনি দৃঢ় বিশ্বাস আমাক দিয়াৰ পিছত তেওঁলোকে একো মানুহজনৰ সন্ধান উলিয়াই দিব নোৱাৰিলে আৰু সেইটো কাৰণে আমি এতিয়া আশাটো নোহোৱা নিচিনা হৈছে আমাৰ এতিয়া মই অনুৰোধ কৰিছোঁ যদি আছেও উলিয়াই আনক আৰু নাই যদি